ছাত্র ছাত্রীসকল মন দিবা, এয়া শঙ্করদেব বিদ্যানিকেতনৰ সপ্তম শ্রেণীর গণিতর চেপ্টার টুয়েলভ সির দুই নম্বরের ছয়টো আলোচনা করিম। দিয়া আছে এম কিউ প্লাস এন কিউ প্লাস পি কিউ কমা এম স্কুয়ার প্লাস এন স্কুয়ার প্লাস পি স্কুয়ার কমা এম এল প্লাস এল এন প্লাস এম কিউ এন কিউ পি প্লাস এম কিউ প্লাস পি স্কুয়ার এইকেইটাক এই বীজগণিত ৰাশি তিনিটাক যোগ কৰিব লাগে। এই বীজগণিত ৰাশি এইটো আৰু এই বীজগণিত ৰাশিটো আমি যোগ কৰিব লাগে। যোগ কৰিবলৈ যাওঁতে এই কমাবিলাকৰ ঠাইত কমা চিনবিলাকৰ ঠাইত আমি যোগ চিন দিম আৰু সিহঁতক বেকেটত দেখুৱাম। প্ৰথমটো এম কিউ প্লাছ এন কিউ প্লাছ পি কিউবক আমি বেকেটত দেখুৱালোঁ, দেখুৱাই যোগ চিন দিলোঁ। দি পিছৰটো এম স্কুৱেৰ প্লাছ এন স্কুৱেৰ প্লাছ পি স্কুৱেৰ তাকো আমি বেকেটত দেখুৱালোঁ, যোগ চিন দিলোঁ। দি পিছৰ এই বীজগণিত ৰাশিটো আমি বেকেটত দেখুৱালোঁ, এম কিউব প্লাছ পি এম কিউব এন কিউব পি। এতিয়া আমি যোগ কৰিম, প্ৰথমে বেকেটবোৰ উঠাই ল'ম, ইয়াৰ বেকেটবোৰ উঠাই দিওঁ। ইয়াৰ আগত একো চিন নাই, মানে ইয়াৰ আগত একো চিন ইয়াৰ আগত মাইনাছ মাইনাছ চিন নাই, গতিকে এই চিনবোৰ যেনেকৈ আছে তেনেকৈয়ে হ'ব, সাল সলনি নহয়। গতিকে এম কিউব প্লাছ এন কিউব প্লাছ পি কিউব। পিছৰ চিষ্টেমটো চাম, ইয়াত প্লাছ আছে, এই প্লাছটো ভিতৰৰ চিনবিলাকৰ লগত মিলি আছে, এই প্লাছ এই চিনটো ভিতৰৰ চিনবিলাকৰ লগত মিলি আছে, গতিকে প্লাছেই হ'ব। যদি বাহিৰৰ চিনটো ভিতৰৰ চিনবিলাকৰ লগত মিলি থাকে তেতিয়াহ'লে প্লাছ চিন হয়, গতিকে প্লাছ এম স্কুৱেৰ প্লাছ এন স্কুৱেৰ প্লাছ পি স্কুৱেৰ। সেইদৰে এই ভিতৰৰ এই বাহিৰৰ চিনটো যদি ভিতৰৰ চিনবিলাকৰ লগত মিলি আছে তেতিয়াহ'লে মাইনাছ প্লাছ চিন হ'ব, এই চিনটো ভিতৰৰ চিনবিলাকৰ লগত যদি মিলি আছে তেতিয়া প্লাছ চিন হ'ব, যদি মিলা নাই মাইনাছ চিন হ'ব, যাৰ লগত মিলা নাই সেই চিনটো মাইনাছ হ'ব। ইয়াতে এই প্লাছ চিনটো গোটেই প্লাছবিলাকৰ লগত মিলি আছে, তাৰমানে সেই প্লাছেই হ'ব, গতিকে প্লাছ এম এল প্লাছ এল এন প্লাছ এম কিউব এন কিউব পি। ইয়াত নাটে কাৰণে আমি তলত লিখিম প্লাছ এম কিউব প্লাছ পি স্কুৱেৰ স্কুৱেৰ। এতিয়া আমি পিছৰবাৰত আমি সদৃশ পদবোৰ এফালে লৈ আহিম, আমি সদৃশ পদবোৰ এফালে লৈ আহিম, সহজ হ'ব তেতিয়া আমাৰ। এম কিউবৰ লগত এম কিউবৰ লগত এইটো এম কিউব প্লাছ হ'ব, এন কিউব প্লাছ হ'ল, প্লাছ এন কিউব এন কিউব আছে নেকি চাওঁ, এন কিউব নাই, এন কিউব থকা নাই, পি কিউব থকা আছে নেকি, পি কিউব থকাও নাই, এম স্কুৱেৰ থকা আছে নেকি, পি কিউব থকা ক'তো নাই, পি কিউবটো ইয়াতে ৰাখি থওঁ, আগতে আমি পিছফালে পাতিছিলোঁ, ইয়াক য'তে আছে ততেও ততেও ৰাখিব পাৰি, কথা নাই, পি কিউবৰ কোনো পি কিউবৰ লগত কোনো নিমিলে, গতিকে পি কিউবটো ইয়াতে থাকক। চাওঁ প্লাছ এম স্কুৱেৰ, এম স্কুৱেৰৰ সদৃশ আছে নেকি, এম স্কুৱেৰ মিলি আছে নেকি, এম স্কুৱেৰ এম স্কুৱেৰ এম স্কুৱেৰো নাই, এম স্কুৱেৰ থাকক, এন স্কুৱেৰ এন স্কুৱেৰ মিলিছে নেকি ক'ৰবাত, নাই, এন স্কুৱেৰটো ইয়াতে থাকক, পি স্কুৱেৰ পি স্কুৱেৰ অঁ পি স্কুৱেৰ মিলি আছে তেতিয়াহ'লে প্লাছ পি স্কুৱেৰ প্লাছ পি স্কুৱেৰ পি স্কুৱেৰ প্লাছ পি স্কুৱেৰ। তাৰপিছত এম এল এম এল মিলিছে নেকি কাৰোবাৰ লগত, এম এল কাৰো লগত মিলা নাই, গতিকে এম এলটো পিছতে থাকিব, এল এন এল এনো মিলা নাই, গতিকে প্লাছ এল এন থাকিব। আৰু শেষত এম কিউব প্লাছ এন কিউব পি, এইটো কাৰো লগত মিলা নাই, প্লাছ এম কিউব প্লাছ এন কিউব পি হৈ গ'ল। আমি সদৃশ পদবোৰ এফালে আনিলোঁ আৰু যিবোৰ নাই মিলা সেইবোৰ পিছলৈ থাকিছে। এতিয়া এম কিউব দুটা আছে, গতিকে টু এম কিউব, ইয়াত ওৱান ওৱান আছে, তেতিয়া ওৱান ওৱান প্লাছ কৰি টু পালোঁ আৰু এম কিউব হ'ল। পি
পি কিউব কারোর মিলা নাই, গতি পি কিউব লিখিল, এম স্কুয়ার কারোর মিলা নাই, এম স্কুয়ার লিখিল, প্লাস এন স্কুয়ারও কার মিলা নাই, গতি এন স্কুয়ারটা লিখি থলো, পি স্কুয়ার দুটা মিলি আছে, গতি লিখিম টু পি স্কুয়ার। পিছরখিনি আমি পাতিম এম এল প্লাস এন এল প্লাস, এটা নাথে কারণে তললে লিখি দিম এম কিউব এন কিউব পি। এইদরে আমি ইয়ার উত্তরটা শেষ করল, বুঝবলে চেষ্টা করব লাগবে। যদি ভিডিওটা বুঝি পাওয়া নাই, বারে বারে চাবা, বুঝবলে সহজ পাবা। এম কিউব পি কিউব এম কিউব সো ইয়াতে এন কিউবটো থাকি গৈছে পাতিবলৈ, এই এন কিউবটো থাকি গৈছে, আমি এন কিউবটো ইয়াৰে পিছফালে পাতি লওঁ। এন কিউবটো থাকি গৈছে শেষত পাতি দিওঁ আমি, বা এইখিনিয়ে পাতি দিলেও কথা নাই, এঠাইত পাতিলে হ'ল, এন কিউবটো বাকী ৰৈছিলে হ'ল। এতিয়া আমি ইয়াৰ অংকটো শেষ কৰিলোঁ। যিসকলে ভিডিঅ'টো বুজি পোৱা নাই তেওঁলোকে বাৰে বাৰে চাব, তেতিয়া বুজিবলৈ সহজ পাব।